নমস্কাৰ বন্ধু বান্ধৱীসকল, আসামিজ জি কে ট্ৰিক চেনেললৈ স্বাগতম। বন্ধু বান্ধৱী তথা ছাত্ৰ ছাত্ৰীসকল, আজি আমি উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ স্বদেশ অধ্যয়ন বিষয়ৰ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰৰ বিষয়ে আলোচনা কৰিম। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাব। যদি চেনেলটো নতুনকৈ আহিছে, আমাৰ চেনেলটো বিভিন্ন সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ, শিতানৰ প্ৰশ্ন উত্তৰ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বন্ধু বান্ধৱীসকল, আহকচোন আজি প্ৰশ্ন উত্তৰ শিতান আৰম্ভ কৰোঁ। প্ৰশ্ন নং এক, 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যা কিমান? শুদ্ধ উত্তৰটো হ'ব 3,12,5,574 জন। প্ৰশ্ন নং দুই, অসমৰ কোনখন জিলাত জনবসতিৰ ঘনত্ব সৰ্বাধিক? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কামৰূপ মেট্ৰ', প্ৰতি বৰ্গ কিলোমিটাৰত 1,313 জন। প্ৰশ্ন নম্বৰ তিনি, অসমৰ কোনখন জিলাত জনবসতিৰ ঘনত্ব সৰ্বনিম্ন অৰ্থাৎ কম? শুদ্ধ উত্তৰটো হ'ব ডিমা হাছাও, 44 জন প্ৰতি বৰ্গ কিলোমিটাৰত। প্ৰশ্ন নম্বৰ চাৰি, অসমৰ জনসংখ্যা বৃদ্ধিৰ প্ৰধান কাৰণ কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চুবুৰীয়া ৰাজ্য আৰু ৰাষ্ট্ৰসমূহৰ পৰা হোৱা জনপ্ৰব্ৰজন। প্ৰশ্ন নম্বৰ পাঁচ, অসমৰ কোনখন জিলাত সাক্ষৰতা হাৰ সৰ্বাধিক? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কামৰূপ মেট্ৰ', 88.66%। প্ৰশ্ন নম্বৰ ছয়, অসমৰ স্থায়ী জনপ্ৰব্ৰজনৰ এটা উদাহৰণ দিয়া। স্থায়ী উদাহৰণ হিচাপে আমি ক'ব পাৰোঁ অসমৰ সমতল ভূমি, অসংখ্য নৈ, সাৰুৱা কৃষিভূমি, সুন্দৰ জলবায়ু আদিৰ বাবে অসমলৈ হোৱা জনপ্ৰব্ৰজন। প্ৰশ্ন নম্বৰ সাত, জনবসতিৰ ঘনত্ব ডেছ মানে জনবসতিৰ ঘনত্ব মানে কি বুজায়? জনবসতিৰ ঘনত্ব মানে প্ৰতি বৰ্গ কিলোমিটাৰত মানুহৰ সংখ্যাৰ অনুপাতৰ কথা বুজোৱা হৈছে। প্ৰশ্ন নম্বৰ আঠ, লিংগ গাঁথনি ডেছ মানে লিংগ গাঁথনি মানে কি বুজা যায়? শুদ্ধ উত্তৰত হ'ব প্ৰতি 1,000 জন পুৰুষৰ তুলনাত মহিলাৰ অনুপাত। প্ৰশ্ন নং ন, বৃত্তিৰ গাঁথনি অৰ্থাৎ অকুপেশ্যন ষ্ট্ৰাকচাৰ মানে কি? ইয়াত শুদ্ধ উত্তৰত হ'ব বৃত্তিৰ গাঁথনি মানে বিভিন্ন অৰ্থনৈতিক কাৰ্যত নিযুক্ত থকা লোকৰ সংখ্যাৰ কথা কোৱা হৈছে। প্ৰশ্ন নং দহ, কমৰ্থ জনসংখ্যা ডেছ কমৰ্থ জনসংখ্যা মানে কি? শুদ্ধ উত্তৰত হ'ব কমৰ্থ জনসংখ্যা মানে বিভিন্ন উৎপাদনমূলক কাম কাজত জড়িত বয়সস্থ লোকৰ সংখ্যা। প্ৰশ্ন নম্বৰ এঘাৰ, নিৰ্ভৰশীল জনসংখ্যা অৰ্থাৎ ডিপেণ্ডেণ্ট পপুলেশ্যন কোনসকল? শুদ্ধ উত্তৰত হ'ব শিশু আৰু বৃদ্ধ লোক অৰ্থাৎ যিসকলে নিজৰ দায়িত্ব নিজে বহন কৰিবলৈ অক্ষম। প্ৰশ্ন নম্বৰ বাৰ, ভাৰতৰ জনবসতিৰ ঘনত্বৰ ক্ষেত্ৰত অসমৰ স্থান কিমান? শুদ্ধ উত্তৰত হ'ব ভাৰতৰ জনবসতিৰ ঘনত্বৰ ক্ষেত্ৰত অসমৰ স্থান 15 সংখ্যক। প্ৰশ্ন নম্বৰ তেৰ, অসমত 2021 চনৰ লোকপিয়ল অনুসৰি 0-6 বছৰ বয়সৰ গ্ৰুপত শিশুৰ কন্যাৰ সংখ্যা কিমান? শুদ্ধ উত্তৰটো হ'ব 22,74,645। প্ৰশ্ন নম্বৰ চৈধ্য, অসমত বৰ্তমান নগৰৰ সংখ্যা কিমান? ইয়াত শুদ্ধ উত্তৰটো হ'ব অসমত বৰ্তমান নগৰৰ সংখ্যা হ'ল 214খন। প্ৰশ্ন নম্বৰ পোন্ধৰ, অসমত বৰ্তমান গাঁৱৰ সংখ্যা কিমান? ইয়াত শুদ্ধ উত্তৰটো হ'ব অসমত বৰ্তমান গাঁৱৰ সংখ্যা হৈছে 26,395খন। প্ৰশ্ন নম্বৰ ষোল্ল, অসমত বৰ্তমান জিলা কেইখন? ইয়াত শুদ্ধ উত্তৰটো হ'ব অসমত বৰ্তমান জিলাৰ সংখ্যা হৈছে 33খন। প্ৰশ্ন নম্বৰ সোতৰ, অসমৰ মুঠ জনসংখ্যাৰ কিমান শতাংশ গ্ৰাম্য অঞ্চলৰ? ইয়াত শুদ্ধ উত্তৰটো হ'ব 86%। প্ৰশ্ন নম্বৰ ওঠৰ, অসমৰ মুঠ জনসংখ্যাৰ কিমান শতাংশ লোক নগৰ অঞ্চলত বাস কৰে? শুদ্ধ উত্তৰটো হ'ব অসমৰ মুঠ জনসংখ্যাৰ 14% নগৰ অঞ্চলত বাস কৰে। প্ৰশ্ন নম্বৰ ঊনৈছ, অসমত সাক্ষৰতা হাৰ কিমান শতাংশ? শুদ্ধ উত্তৰটো হ'ব অসমত সাক্ষৰতাৰ হাৰ হ'ল
72.19%। প্রশ্ন নম্বর 20, অসমৰ জনবসতির ঘনত্ব কিমান? শুদ্ধ উত্তরটো হ'ব অসমৰ জনবসতির ঘনত্ব 398 প্রতি বর্গ কিলোমিটারত। ছাত্র ছাত্রী তথা বন্ধু বান্ধবীসকল, আহকচোন আজি প্রশ্ন উত্তর শেষৰ প্রশ্নটোলৈ আগবাঢ়ো। আজি শেষৰ প্রশ্নটো হৈছে অসমৰ লিংগৰ গাঁথনি কিমান প্রতি হাজার পুরুষত? শুদ্ধ উত্তরটো হ'ব 958 গৰাকী মহিলা। ভিডিওটো সম্পূৰ্ণ চোৱাৰ বাবে ধন্যবাদ। বন্ধু বান্ধৱীসকল, ভিডিওটো চাই যদি ভাল লাগিলে শ্বেয়াৰ আৰু কমেণ্ট কৰিব। আমাৰ চেনেলটো এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।